নমস্কাৰ ছাৰ বাইদেউসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ আপোনাৰ দৰমহা বৃদ্ধি সম্বন্ধীয় তিনিটা শেহতীয়া খবৰ প্ৰকাশ পাইছে আৰু যাৰ ফলত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে যথেষ্ট পৰিমাণে উপকৃত হ'ব আনহাতে আমাৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চোৱা চৰকাৰী কৰ্মচাৰীসকললৈ এটা অনুৰোধ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰীসকলৰ টকা পাবলৈ আপোনালোকে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে লগ বন্ধুলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্ৰথম খবৰটো আমি দিবলৈ ওলাইছোঁ সেয়া হ'ল যে অহা নৱবৰ্ষত আপোনালোকৰ মৰগীয়া বানৰ ওচৰত আকৌ চাৰি শতাংশ বৃদ্ধি পাব আৰু সেয়া আপোনালোকৰ জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'ব আৰু যাৰ ফলত আপোনালোকে তিনি চাৰি মাহৰ এৰিয়া লাভ কৰিব আৰু যিটো আপোনালোকে এপ্ৰিল মাহত দৰমহাৰ সৈতে লাভ কৰিব আৰু এয়া নিশ্চয় ভাল খবৰ এতিয়া আমি দুই নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ যে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আপোনাৰ সপ্তম দৰমহা আয়োগৰ অধীনত ফিটমেন ফেক্টৰ যিহেতু বৰ্তমান দুই দশমিক ছয় আঠ আৰু তাৰ ঠাইত আপনার তিন পারে মিনিমাম আর যদি হে তিনি রখা হয় তিন হলে কর্মচারী এজনের ন্যূনতম বেসিক পে ওঠের হাজারের ঠাইত আপনার একুশ হাজার টাকা যাৰ আর যার ফল আপনার আপোনাৰ ফেক্টর আপনার পরিবর্তন বুলি আপনার উল্লেখ আছে আর যদিহে আপনার ফিটমেন্ট ফেক্টর আপনার তিনি ধরা হয় তে স্থলত বৰ্তমান সময়ত যিজন কৰ্মচাৰীৰ বেছিক পায় একৈছ হাজাৰ সেয়া আপোনাৰ পোনে পোনে তেষষ্ঠি হাজাৰ টকা হ'ব আৰু এয়া অমৰ উজলা নামৰ পত্ৰিকাত প্ৰকাশ পোৱাত আমি পোনে পোনে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এতিয়া আমি তিনি নম্বৰ খবৰটো ক'বলৈ ওলাইছোঁ যে আপোনাৰ নৱবৰ্ষ আপোনাৰ দুহেজাৰ চৌব্বিছ চন পৰাৰ লগে লগে কৰ্মচাৰীসকলৰ অষ্টম ধৰ্ম আয়োগৰ সেই কমিটিখন গঠন কৰিব পাৰে কিয়নো সন্মুখত আপোনাৰ লোকসভা নিৰ্বাচনৰ প্ৰাকখনত আপোনাৰ কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলক আপোনাৰ আকৰ্ষিত কৰিব খুজিব আৰু সেইবাবে আপোনাৰ অষ্টম ধৰ্মা আয়োগৰ কমিটিখন গঠন কৰি দিব পাৰে অন্যথা কমিটি যদি সেই সময়মতে গঠন নহয় আমি পুনৰাই কৈছোঁ আপোনালোকৰ দুহেজাৰ ছাব্বিছ চনৰ পৰা অষ্টম ধৰ্মা আয়োগৰ সুবিধা লাভালাভ আপোনালোকৰ দৰমহা বৃদ্ধি নাপাব সেয়া আপোনাৰ অষ্টম ধৰ্মা আয়োগ আকৌ দুই তিনি চাৰি বছৰ পিছুৱে যাব সেয়েহে কমিটি গঠন কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ চাৰি নম্বৰ খবৰটো হ'ল যে কেইদিনমান আগতে কেন্দ্ৰীয় চৰকাৰক আপোনাৰ অষ্টম ধৰ্ম আয়োগ প্ৰৱৰ্তন হ'বগৈ নহ'ব সেই ক্ষেত্ৰত জনাইছিলোঁ যে চৰকাৰে এতিয়াও আপোনাৰ বিবেচনা কৰা হোৱা নাই এই ক্ষেত্ৰত অখিল ভাৰতীয় কৰ্মচাৰী মহাসংঘৰ ফালৰ পৰা জনা হৈছে যে চৰকাৰে সেয়া কেতিয়াও কৰিব নোৱাৰে যদিহে চৰকাৰে অষ্টম ধৰ্ম আয়োগ প্ৰৱৰ্তন নকৰিম বুলি কয় তেনেহ'লে আপোনাৰ গোটেই দেশজুৰি আপোনাৰ তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব দৰকাৰ আপোনাৰ পেন ডাউন সেয়াও গ্ৰহণ কৰা হ'ব আৰু যাৰ ফলত কৰ্মচাৰীসকলৰ বাবে অষ্টম দৰমহা আয়ক চৰকাৰে গঠন কৰিবই লাগিব আৰু আমিও বিচাৰোঁ চৰকাৰে যাতে অষ্টম দৰমহা আয়ক শীঘ্ৰে গঠন কৰে কিয়নো অন্যথা আপোনালোকৰ চৌৰাল্লিছ শতাংশকৈ দৰমহা আপোনাৰ লছ হ'ব কিয়নো আপোনালোকে যদিহে এতিয়া ত্ৰিছ হাজাৰ পাই আছে তেখেতসকলৰ পঞ্চাছ হাজাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা যিবিলাক ছাৰ ভাইদিয়ে পঞ্চাছ হাজাৰ পাই আছে তেওঁলোকৰ সত্তৰ হাজাৰতকৈ বেছি হোৱাৰ পূৰ্ণ সম্ভাৱনা আৰু সেয়েহে আমি আশা ৰাখিছোঁ অষ্টম দৰমহা আয়োগ গঠন হ'বই লাগিব সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টোত নিশ্চয় এটা লাইক দিব আনহাতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো সেইটো খবৰ তথ্য সহকাৰীসকলৰ আগত পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ